नमस्कार मोर चेनेलर अन्य एटि भिडिओ लै आपनालुक सकलुके स्वागतम जनाइसु आजि मय बनाबो लैसु बाहु मासर आंजा भाबिलु आपनालुकर लगत शेयर करू एतिया मासखिनि तेलत हालकै फ्राई करि लम एया गुटे के पीस मास दुनियाकै फ्राई करि ललु मासर आंजाखन बनाबुलै ए आदा नहर जलुकिया खुंदि लैसु এফালে পিঁয়াজ এটা কাটি লৈছোঁ আৰু এইফালে বিলাহী এটা কাটি লৈছোঁ যিহেতু আঞ্জাখন জিকাৰে বনাম জিকাখিনি কাটি লৈছোঁ আৰু এইফালে আলুখিনি দীঘল দীঘলকৈ কাটি লৈছোঁ এতিয়া কাটি থোৱা আলুখিনি নিমখ অকণমান দি ফ্ৰাই কৰি লওঁ জলকীয়া পাউডাৰ ধনিয়া পাউডাৰ জিৰা পাউডাৰ আৰু কেইটামান পাঁচফোৰণ লৈ দিছোঁ আলুখিনি ফ্ৰাই হৈ গ'ল এতিয়া মই এইখিনি কাঢ়ি ল'ম পাঁচফোৰণখিনি দি দিছোঁ আৰু এইফালে কাটি থোৱা জিকাখিনি আৰু অলপ সিজাই থৈছিলোঁ দালি এতিয়া খুন্দি থোৱা আদা নহৰুখিনি ইয়াত দি পেলাই অলপ সময় ভাজি লওঁ এতিয়া ইয়াত বিলাহীখিনি দি দিছোঁ জলকীয়া পাউডাৰ ধনিয়া পাউডাৰ জিৰা পাউডাৰখিনি একেলগে দি দিছোঁ এতিয়া এইখিনি ভালকৈ ফ্ৰাই কৰি লৈছোঁ অকণমান ইয়াত গৰম পানী দিম ফ্ৰাই কৰি থোৱা জিকা আৰু আলুখিনি এইখিনিত দি ভালকৈ ভাজি লওঁ জিকাখিনি ভালদৰে ভাজি ললোঁ এতিয়া মই গৰম পানী দি দিছোঁ জিকাখিনি ভালদৰে সিজিবলৈ তাৰপাছত ইয়াত ঢাকন লগাই দিম জিকাখিনি ধুনীয়াকৈ সিজি গ'ল এতিয়া আমি ইয়াত মাছখিনি দিম এয়া মাছৰ আঞ্জা ৰেডি হৈ গ'ল এতিয়া কাটি থোৱা মানধনিয়াৰ পাত দি দিছোঁ আঞ্জাখনৰ সোৱাদ ভাল হ'বৰ কাৰণে মই বনোৱা মাছৰ আঞ্জাৰ ৰেচিপিটো যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ